So, bolo. Hey, fam, apna ko dekhiye chha pila se railway tracks. Aru upar ase breeze. Breeze o bolo exam. Hello, man dekhe. Hey, hey, akor jonto lagu ase. Hello, agla pare mai so. Paint hai. Hey, fila kam chali ase railway tracks or banana ase. Kitu sare apna ko dekhiye ase jay. Fila bhangi disile ko dekhini. Iti akor banana ase. So, what is it? Please come. Yeah, I'm not going to go here. Both near like a Johnson Lai here when I'm on Mugulia. I feel like it. I don't know first vlog will go up. আগতে মই টিপছ দি আছিলোঁ, এতিয়া মই টিপছো দিম, ব্লগো বনাম। এইটো চাইডে বা সুন্দৰ পৰিৱেশ, এইটো চাইডে বনাই আছে গোটেই চাইডে। এইটো চাইডে বৰ ভাঙি দিছিলে ট্ৰেকছ বনোৱাৰ কাৰণে, আৰু এতিয়াৰ পৰা বনাই আছে। আমি জংচন দেখাম এতিয়া। হেলি মানুহ আহে টিকেট কাটা দেখাম আপোনালোকক, টিকেট কাটে আপোনালোকৰ জনচনত। চ' গোটেই আমাৰ গোটেই জেগা দেখাম গোটেই চাইডে। এইফালে আমাৰ প্লেটফৰ্ম আগৰ আছে, কিন্তু সেইখিনিতে আপোনাৰ আগৰ জেগা খতম। তো আমি টান কৰোঁ বলক এইখিনি পাই। চ' এইফালে কাটে টিকেটছ, যোনটো ৰিং দে ৰুম দেখিলে। এতিয়া আমি গৈ আছোঁ ব্ৰিজলৈ, ওপৰ ব্ৰিজত যাম আপোনালোকৰ গৈ থাকোঁ মোৰ লগত। চ' এখন ব্ৰিজ আমি ব্ৰিজসকলৈ গৈ আছোঁ। ব্ৰিজৰ পৰা চব বস্তু দেখা পায়, সিফালেও দেখা পায়, সিফালেও দেখা পায়, যিমান দূৰ লাগে সেইফালেও যাব পাৰি। নেট আছে এফালে, আৰু এফালে ইয়াৰ ওপৰত যোনখিনি দেখি আছে তাৰ ওপৰলৈ গ'লে চব বস্তু দেখা পায়। আপোনালোকক নি আছোঁ, আপোনালোকে গৈ থাকক। সিটো চাইডে বা সিটো চাইডে চব দেখা পাই থাকে। এইখিনি আমি ওপৰ উঠিলোঁ, সেইফালে দেখিছে আপোনালোকে বহুত ট্ৰেকছ আছে, আৰু এফালেও আছে বহুত দূৰ দূৰলৈকে ট্ৰেকছ আপোনালোকে দেখিছে। এইফালে কাম চলি আছে, আৰু এইখন আছে সম্পূৰ্ণ জনচন, আপোনালোকে দেখি থাকে নাম প্লেট এখন। চ' এইখনে আছিলে জনচন, আকৌ এইফালে গ'লে আপোনালোকে সেইফালে দূৰ দূৰ জেগা দেখা পায়। এইফালে আই থিংক এখন এইফালে কোৱাৰ্টাৰ বনিব, আৰু এইফালে আছে বহুত দূৰ দূৰ। তাৰপিছত এইফালে আপোনালোকে তলত নাহি যাব পাৰে, তাৰপিছত আপোনালোকে সিটো বস্তু দেখাব। এইটো আছিলে মোৰ ভিডিঅ', আপোনালোকে যদি মোৰ যদি ভিডিঅ' ভাল পায় আপোনালোকে লাইক কৰিব, শ্বেয়াৰ কৰিব ভিডিঅ'টো, আৰু যিমান পাৰে সিহঁত ছাবস্ক্ৰাইব মাৰিব। আপোনালোকৰ মই নতুন নতুন ব্লগ আৰু টিপছ আনি থাকিম। ত' এইখিনিতে ৰাখিছোঁ, গুড বাই।